অস্ট্রেলিয়ার বিরুদ্ধে ছটাকৈ উইকেটৰ জয়লাভ কৰিছিল টিম ইণ্ডিয়াই। এখন প্ৰথম খেল আছিল, প্ৰথম খেল আছিল নিশ্চয়কৈ, আৰু তাৰপিছত দ্বিতীয়খন খেল আছিল আফগানিস্তানৰ বিৰুদ্ধে, য'ত ভাৰতে আঠ উইকেটত জয়লাভ কৰিছিল। হয়, পাকিস্তানৰ বিৰুদ্ধে ভাৰতে তৃতীয়খনত সাত উইকেটত জয়লাভ কৰিছিল, চতুৰ্থখনত বাংলাদেশৰ বিৰুদ্ধে সাত উইকেটত জয়লাভ কৰিছিল, আৰু নিউজিলেণ্ডৰ বিৰুদ্ধে তাৰ পাছৰ পঞ্চমখনত চাৰি উইকেটত জয়লাভ কৰিছিল, ইংলেণ্ডৰ বিৰুদ্ধে এশ ৰাণত জয়লাভ কৰিছিল, শ্ৰীলংকাৰ বিৰুদ্ধে তিনিশ দুই ৰাণত জয়লাভ কৰিছিল, দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে দুশ তিয়াল্লিছ ৰাণ। সেইবোৰ জানে আমাৰ দৰ্শকসকলে, মুঠ দহখন খেলত একেলগে জয়লাভ কৰি কৰি লাষ্টত নেডাৰলেণ্ডৰ বিৰুদ্ধে জয়লাভ কৰি ছেমি ফাইনেলত অৱতীৰ্ণ হ'ল, আৰু নিউজিলেণ্ডৰ বিৰুদ্ধে সত্তৰ ৰাণত ভাৰতবৰ্ষই জয়লাভ কৰিবলৈ সক্ষম হ'ল, আৰু অনবদ্য সুন্দৰ প্ৰদৰ্শন ভাৰতীয় খেলুৱৈসকলে এইবাৰ বিশ্বকাপত দেখুৱাইছে, আৰু সেয়েহে সকলোৰে বিশ্বাস যে ভাৰতে এইবাৰ বিশ্বকাপ জয় কৰিবই, আৰু সেই দৃঢ় বিশ্বাস অটুট ৰাখিবলৈ সক্ষম হৈছে একমাত্ৰ ভাৰতীয় ক্ৰিকেটাৰসকলে। তেওঁলোকৰ মনৰ সেই বিশ্বাস, তেওঁলোকৰ সেই পাৰফৰ্মেঞ্চ, তেওঁলোকৰ সেই প্ৰদৰ্শন, এই সকলোৱে উজ্জীৱিত ৰূপত ভাৰতীয় দলৰ প্ৰতিটো প্ৰতিভা, প্ৰতিটো দিশ তুলি ধৰিবলৈ সক্ষম হৈছে, যিটো আমাৰ বাবে এটা ভাল খবৰ। এয়া হৈছে ভাৰতৰ এইবাৰৰ বিশ্বকাপত একে লেথাৰিয়ে খেলসমূহত জয়লাভ কৰাৰ খবৰ। আৰু আনফালে অষ্ট্ৰেলিয়াৰ খবৰ যদি আমি দিওঁ, ৰশ্মিতা, অষ্ট্ৰেলিয়াৰ অটু ফাইনেল আমি জনাইছোঁ যে অষ্ট্ৰেলিয়া কেনেদৰে আহি ফাইনেলত প্ৰৱেশ কৰিছে। ভাৰতৰ বিৰুদ্ধে ছটাকৈ উইকেটত পৰাজয় বৰণ কৰিছিল অষ্ট্ৰেলিয়াই, দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে এশ চৌত্ৰিছ ৰাণত পৰাজয়, শ্ৰীলংকাৰ বিৰুদ্ধে পাঁচ উইকেটত জয়, পাকিস্তানৰ বিৰুদ্ধে বাষষ্ঠি ৰাণত জয়, নেডাৰলেণ্ডৰ বিৰুদ্ধে তিনিশ ন ৰাণত জয় হৈছিল অষ্ট্ৰেলিয়া, ইংলেণ্ডৰ বিৰুদ্ধে তেত্ৰিছ ৰাণত জয়লাভ কৰিছিল, আফগানিস্তানৰ বিৰুদ্ধে তিনি উইকেটত জয়, বাংলাদেশৰ বিৰুদ্ধে আঠটা উইকেটত জয়লাভ কৰিছিল, ছেমি ফাইনেলত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে তিনি উইকেটত জয়লাভ কৰি এতিয়া ফাইনেলত প্ৰৱেশ কৰিছে অষ্ট্ৰেলিয়া। আৰু গতিকে এইখন মহাৰণৰ বাবে এতিয়া সাজু হৈছে টীম ইণ্ডিয়া আৰু টীম অষ্ট্ৰেলিয়া দুয়োগৰাকী অধিনায়কে প্ৰবল আত্মবিশ্বাসী হৈ পৰিছে। তেওঁলোকে কালিৰ যিখন সংবাদ মেল সম্বোধন কৰিছে তাত তেওঁলোকে জনাইছে যে দুয়োটাকৈ টীম লৈ তেওঁলোক প্ৰবল আত্মবিশ্বাসী হৈ পৰা পৰিলক্ষিত হৈছে। আৰু বিশ্বকাপত ভাৰত অষ্ট্ৰেলিয়াৰ তেৰবাৰকৈ মুখামুখি হৈছিল, তেৰবাৰ তেওঁলোকে মুখামুখি হৈছিল বিশ্বকাপত। ভাৰতৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াৰ আঠখনকৈ খেলত জয়লাভ কৰিছে, অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে পাঁচখনকৈ খেলত জয় হৈছে ভাৰত। ঊনৈছশ তিৰাশীৰ বিশ্বকাপত দুবাৰ মুখামুখি হৈছিল ভাৰত অষ্ট্ৰেলিয়া, লীগ পৰ্যায়ত ভাৰতক এশ বাষষ্ঠি ৰাণত তেতিয়া হৰুৱাইছিল অষ্ট্ৰেলিয়াই, ছেমি ফাইনেলত এশ ওঠৰ ৰাণত হৰুৱাই পুতক তুলিছিল ভাৰতে। এয়া হৈছে পুৰণি দিনৰ স্মৃতি। ঊনৈছশ সাতাশীত আকৌ দুবাৰ মুখামুখি হৈছিল ভাৰত অষ্ট্ৰেলিয়া, প্ৰথম খেলত ভাৰতৰ বিৰুদ্ধে এক ৰাণত জয়ী হৈছিল সেই সময়ত অষ্ট্ৰেলিয়া, দ্বিতীয় খেলত ছাপন্ন ৰাণত ভাৰতে জয়লাভ কৰিবলৈ সক্ষম হৈছিল, ঊনৈছশ বিৰানব্বৈত এক ৰাণৰ ব্যৱধানত জয়ী হৈছিল অষ্ট্ৰেলিয়া, ঊনৈছশ ছিয়ানব্বৈত ষোল্ল ৰাণত অষ্ট্ৰেলিয়াই পৰাস্ত কৰিছিল ভাৰতক, ঊনৈছশ নিৰানব্বৈত অষ্ট্ৰেলিয়া জিকিছিল সাতসত্তৰ ৰাণত, দুহেজাৰ তিনিৰ লীগ পৰ্যায়ত ন উইকেটত হাৰিছিল ভাৰত প্ৰথমখন খেলতেই অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে, আৰু ফাইনেলত এশ পঁচিছ ৰাণত ভাৰতক পৰাস্ত কৰিছিল অষ্ট্ৰেলিয়াই। সেই পুৰণি দিনৰ স্মৃতি কোনেও কাহানিও পাহৰিব নোৱাৰে। তাৰপাছত দুহেজাৰ এঘাৰৰ কোৱাৰ্টাৰ ফাইনেলত পাঁচ উইকেটত ভাৰতে অষ্ট্ৰেলিয়াক পৰাভূত কৰিছিল, দুহেজাৰ পোন্ধৰ ছেমি ফাইনেলত পঁচানব্বৈ ৰাণত পৰাস্ত হৈছিল ভাৰত, দুহেজাৰ ঊনৈছশ ছয়ত্ৰিছ ৰাণত ভাৰতৰ জয়লাভ হৈছিল। এতিয়ালৈ এশ পঞ্চাছখন এদিনীয়াত ভাৰত অষ্ট্ৰেলিয়াৰ মুখামুখি হৈছে, আৰু ভাৰতৰ বিৰুদ্ধে তিৰাশীখন এদিনীয়াত জয়ী হৈছে অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়া সাতাৱন্নখন এদিনীয়াত পৰাস্ত কৰিছে ভাৰতে, বিগত দহ বছৰত সোতৰখনকৈ এদিনীয়া জয়ী হৈছে ভাৰত আৰু অষ্ট্ৰেলিয়া। আই চি চিৰ এদিনীয়া ক্ৰিকেটৰ ৰেংকিঙৰ প্ৰথম স্থানত আছে ভাৰত, এদিনীয়া ক্ৰিকেটৰ ৰেংকিঙত দ্বিতীয় স্থানত আছে অষ্ট্ৰেলিয়া, সাতশ এঘাৰ ৰাণ সংগ্ৰহেৰে বেটাৰৰ শীৰ্ষত বিৰাট কোহলি, আৰু তেইছটা উইকেটেৰে বলাৰৰ শীৰ্ষস্থান লাভ কৰিছে মহম্মদ শ্বামী। মহম্মদ শ্বামী আৰু বিৰাট কোহলিক লৈ আশাবাদী ভাৰতীয় ক্ৰিকেট দলটো, আৰু তেওঁলোকক উৎসাহ জনাবলৈ আজি সকলো নামী দামী তাৰকা খেলুৱৈসকল উপস্থিত হৈছেহি।
এতিয়ালৈকে বিশ্বকাপত তিনিবাৰ ফাইনেল খেলিছে ভাৰতে। 1983 আৰু 2011ত বিশ্বকাপৰ খিতাপ দখল কৰিছিল ভাৰতে, কিন্তু 2003ৰ ফাইনেলত এই অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰত পৰাস্ত হৈছিল আৰু তাৰেই আজি পুতক তুলিব ভাৰতে। 2003 চনত সৌৰভ গাংগুলী কেপ্টেইন আছিল, তেতিয়া শচীন তেণ্ডুলকাৰ আছিল, ৰাহুল দ্ৰাবিড় আছিল, বীৰেন্দ্ৰ সেহৱাগ আছিল, বাঘা বাঘা ক্ৰিকেটাৰসকল আছিল, কিন্তু তাৰ পাছতো ভাৰত পৰাজিত হৈছিল। অষ্ট্ৰেলিয়াই 359 ৰাণ সংগ্ৰহ কৰিছিল আৰু সেই লক্ষ্যত আগবাঢ়ি যাওঁতে ভাৰতৰ এটাৰ পাছত আন এটা উইকেটৰ পতন হৈছিল আৰু অৱশেষত বীৰেন্দ্ৰ সেহৱাগে কিছু শ্বট কোবাইছিল 6-4, কিন্তু বৰষুণে কিছু বিধিবতালি দিছিল, অৱশেষত ভাৰত পৰাজিত হৈছিল সেই খেলখনত। অষ্ট্ৰেলিয়া দখল কৰিছে মুঠ 5টাকৈ বিশ্বকাপৰ খিতাপ। ভাৰত আৰু ৱেষ্ট ইণ্ডিজে দুবাৰকৈ জিনিছে বিশ্বকাপ। বিশ্বকাপৰ সৰ্বাধিক ৰাণ স্ক'ৰ গঢ়িছে শচীন তেণ্ডুলকাৰ। শচীন তেণ্ডুলকাৰে সংগ্ৰহ কৰিছে 2278 ৰাণ। তালিকাৰ দ্বিতীয় স্থানত আছে ৰিকি পণ্টিং। ৰিকি পণ্টিঙৰ সংগ্ৰহ হৈছে 1743 ৰাণ। 1741 ৰাণেৰে তালিকাৰ তৃতীয় স্থানত বিৰাট কোহলি। 3 ৰাণ সংগ্ৰহ কৰিলে পণ্টিঙক চেৰ পেলাব বিৰাট কোহলিয়ে। আৰু এনেদৰে এতিয়া বিশ্বকাপৰ জ্বৰ চৌদিশে আৰু সকলোতে এতিয়া সকলোতেই বিচাৰিছে যে এইবাৰ বিশ্বকাপ ভাৰতে জিকক, ভাৰতৰ হাতত থাকক। সময় বেছি নাই প্ৰাঞ্জল, কাউণ্টডাউন যিহেতু আৰম্ভ হৈছে, মাজত মাত্ৰ আৰু কেইটামান অতি কম সময়, আৰু আমাৰ সৈতে অতিথিও আছে, এজন ভাৰতীয় ক্ৰিকেটাৰ যিজন ক্ৰিকেটাৰে মুম্বাই, ত্ৰিপুৰা আৰু অসমৰ হৈ খেলিছে, অসমৰ হৈ ৰঞ্জী খেলিছে, আৰু সেইজন ক্ৰিকেটাৰ আজি আমাৰ ষ্টুডিঅ'ত। আমি স্বাগতম জনাইছোঁ বিনায়ক ডাঙৰীয়াক, বিনায়ক ৰাধাকৃষ্ণ সামন্ত ডাঙৰীয়াক। আপুনি এজন উইকেট কিপাৰ লগতে বেটছমেন, আপোনাৰ খেল বহুতে চাইছে, বহুতে আপোনাক চিনি পায়, আপোনাৰ বহু অনুৰাগী আছে, আৰু আজি আপুনি আমাৰ ষ্টুডিঅ'ত। আজিৰ খেলখনক লৈ আপোনাৰ মাজত কেনেকুৱা উৎকণ্ঠা সেয়া জানিছে? প্ৰথমে আসাম কি কি খবৰ? খবৰ ভাল আছেতো। ওকে, মই হিন্দী মে আ যাতা হুঁ, কিউকি অসমীয়া অলপ অলপ গম পাওঁ। তো ইয়েস, ইম্পৰ্টেণ্ট হে, বহুত ইম্পৰ্টেণ্ট হে আপনে ইণ্ডিয়ান ক্ৰিকেট কে লিয়ে, ইণ্ডিয়ান ফেন্স কে লিয়ে, সভি কে লিয়ে, কিউকি ইণ্ডিয়া হামারা ফার্স্ট গেম হে, জেসে আপকো সবকো পতা হে, অর উসকে লিয়ে ইম্পৰ্টেণ্ট হে কি ইণ্ডিয়া কা জিতনা, হোম অ্যাডভান্টেজ লেনা বহুত জরুরি হে হামারে লিয়ে। ইণ্ডিয়া টিম শুরুআত সে বহুত আচ্ছা কর রহি হে, আপনি দেখা সব ম্যাচ হমলোগনে আসানি সে জিতে হ্যাঁ, তো মানে হোপ কর রা হুম কি ইন্ডিয়া 100% জিতেগা ইয়া পে, আর পেলে ব্যাটিং হো বাদ মে ব্যাটিং হো, ইন্ডিয়া কো আজ জিতনা হি হ্যাঁ। কিতনা মায়নে করতা হ্যাঁ? টস ইম্পর্টেন্ট হ্যাঁ, কিউকি কেসে হতা হ্যাঁ কি টস জিতনে কে বাদ ফার্স্ট অফ অল ইয়ে হতা হ্যাঁ কি 50% হম লোক ম্যাচ জিত যাতে হ্যাঁ, কিউকি হম লোক কো জো চাহিয়ে ও হম করতে হ্যাঁ। ফর এক্সাম্পল হম লোক ব্যাটিং পেলে করতে হ্যাঁ, ইউজুয়ালি হম লোক ট্রাই করতে হ্যাঁ কি 400 রান করে ইয়া 380 করে, 400 করে, তো ফার্স্ট ব্যাটিং মে হমেশা প্রেশার কম রহতা হ্যাঁ, তো হম লোক অগর পহলি ব্যাটিং করেঙ্গে তো মেরে হিসাব সে বহুত আচ্ছা রহেগা, কিউকি সেকেন্ড ব্যাটিং মে ডিউ ফ্যাক্টর হতা হ্যাঁ, লেকিন আপ অভি দেখ রহে হো কি থোড়া সা ঠান্ডা হো রহা হ্যায় ইভিনিং মে, তো ডিউ ইতনা গিরতা নহীঁ হ্যায়, ইউজুয়ালি হিউমিডিটি কে বজহ সে ডিউ বহুত গিরতা হ্যায়, থোড়া সা ঠান্ডা হো রহা অভি, বিকজ উই আর গোয়িং টুয়ার্ডস নভেম্বর ডিসেম্বর নাও, সো থোড়া সা ঠান্ডা হো রহা হ্যায়, তো ডিউ ফ্যাক্টর থোড়া সা কম হো রহা হ্যায়, আপ দেখোগে কি হর কমেন্টেটর ডিউ কে বারে মে বোল রহে থে, সেমিফাইনাল মে ভি ডিউ কে বারে মে বোল রহে থে, যহাঁ পে সি পে সাইড পে মুম্বাই কা উইকেট থা ওয়ানখেড়ে, তো সি পে সাইড পে স্পেশালি ডিউ জাদা গিরতা হ্যায়, লেকিন উধর ভি ডিউ নহীঁ গির রহা থা, তো ইসকে লিয়ে ম্যাচ থোড়া সা আচ্ছা হো রহা থা ও, লেকিন নিউজিল্যান্ড কা জো কেন উইলিয়ামসন আউট হোনে কে বাদ ও ম্যাচ একদম হামারে তরফ হো গয়া, তো ডিউ ফ্যাক্টর ভি ইতনা ইফেক্ট নহীঁ কর রহা থা, আই এম হোপিং দ্যাট কে আহমেদাবাদ মে ভি ডিউ ফ্যাক্টর ইফেক্ট নহীঁ করেগা, और मुझे लगता है कि बैटिंग पहले करना बहुत जरूरी है। जी, बात करते रहेंगे हम, अभी फिलहाल स्टेडियम के वो जो बाहर का माहौल है वो दिखा रहे हैं अभी अमर फतेह सांगबादिक जिनके तार उपस्थित आसे गुड़के त्याओ पुनपुटिया कोई दिखवाया आसे किसु लोकर प्रतिक्रिया आमी ए मुटा लाभ करिया सो। गीता, बहुत शानदार माहौल है वहां पर। गीता, बहुत सारे लोग हैं, हम तो बातचीत करने की कोशिश करेंगे, भीड़ इतनी ज्यादा है, उत्साह इतना ज्यादा है, हम स्वाभाविक বহু লোকৰ সমাগম হৈছে, সেয়েহে হয়তো এই মুহূৰ্তত আমাৰ সাংবাদিকেও কথা পাতিব পৰা অৱস্থাত নাই, আৰু সকলোৱে মেন ইন ব্লু ছাপোৰ্ট কৰিবলৈ আহিছে। জি জি, হামে সুনাই দে ৰহি হে গীতা,
आप बोल सकते हैं হয়তো সংযোগ বিচ্ছিন্ন হৈছে কাৰণ ব্যাপক ভিৰ হৈছে ৰশ্মিতা কাৰণ আমি ইতিমধ্যে পুৱা সাত বজাৰ পৰা দেখুৱাই আছো কিমান বৃহৎ সংখ্যক লোক একেলগে আহিছে ইয়াৰ আপোনাক বাহিৰৰ দৃশ্য দেখিছে আৰু অনুভৱ কৰিব পাৰিছে হয়তো এই দৃশ্য দেখাৰ পাছত যে কেনেকুৱা ভিৰ হৈছে এই সকল লোক বিভিন্ন প্ৰান্তৰ পৰা অহা লোক আৰু তেওঁলোকে যিসকলে টিকট পোৱা নাই সেই সকল লোকো ঢপলি আহিছে টিকট নাপালেও নাই আমি ষ্টেডিয়ামৰ বাহিৰত ৰৈ থাকিম কিন্তু আমি আমাৰ প্লেয়াৰসকলক আমি আমাৰ খেলুৱৈসকলক উৎসাহ যোগামে আৰু সেই উৎসাহৰ বাবে এনেধৰণৰ ভিৰ দেখিবলৈ পোৱা গৈছে অতি সুন্দৰ এক পৰিৱেশ আৰু সকলোৰে মনত সদৰ্থক এটা ভাৱ আছে যে আমি আমাৰ মাজত এই ভাতৃত্ববোধ আমি এনেধৰণে কটকটীয়া কৰি ৰাখিব লাগিব খেলৰ মাজেৰে সকলোৰে মাজত মিলা প্ৰীতি অটুট ৰাখিব লাগিব পৰৱৰ্তী সময়তো পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই থাকিম ষ্টুডিঅ'টো আমাৰ যিটো অতিথি আছে বিনায়ক শৰ্মাজী আছে গতিকে বিনায়কজী আপচে ফিৰছে জানা চাহেংগে জো পিচ হে অভি उसमें कितना रन स्कोर ले सकते हैं कितना मायने रखता है प्लीज मेरे हिसाब से देखिए अगर आप हम लोग फर्स्ट बैटिंग कर रहे हैं तो हमें देखना कि मैक्सिमम रन क्योंकि हम लोग देखिए कि हम लोग बहुत स्ट्रैटेजी हमारा बहुत अच्छा है इंडियन टीम का अगर आप देखोगे तो रोहित शर्मा और गिल ये पहले पावर प्ले का पूरा उपयोग करते हैं वो ट्राई करते हैं कि पहले 10 ओवर में कम से कम 60-70 रन हो ही जाए तो होता क्या है कि 15 ओवर तक हम लोग 100 के ऊपर हमेशा जा रहे हैं अनलेस एंड अनटिल एक ही मैच में ऐसे हुआ है कि हम लोग थोड़ा सा स्ट्रगल किए थे जो हम लोग ऑस्ट्रेलिया अगेंस्ट लास्ट टाइम कम रन में हमारा 229 समथिंग में हम लोग ऑल आउट हो गए थे और उनको 130 में हम लोग ने ऑल आउट किया था तो वो मैच छोड़ के बाकी हम लोग सब मैच हम लोगों ने देखा है कि 370 380 410 सब बड़े बड़े रन्स किए हैं तो मेरे हिसाब से जो भी 380 के ऊपर टारगेट है वो बहुत अच्छा होगा लेकिन अगेन इट्स वेरी इम्पॉर्टेंट कि विकेट कैसे बिहेव करता है क्योंकि हम लोग प्रेडिक्ट करते हैं बाहर से कि ये विकेट पे 350-400 होना चाहिए लेकिन अगेन इट्स वेरी इम्पॉर्टेंट दैट के फर्स्ट 10 ओवर्स कैसे आता है फिर बीच में का कैसे जाता है इट्स ऑल अबाउट द स्ट्रैटेजीज और एक बात है कि ऑस्ट्रेलिया जो टीम है उनका खासियत यही है कि वो जो बड़ा गेम है वो अच्छा खेल लेता है लीग में थोड़ा बहुत उनका हिसाब निकास ऊपर नीचे हो जाता है लेकिन बड़ा गेम मतलब फाइनल का बात का हम कर रहे हैं वो बहुत अच्छा खेल लेता है तो ऐसे समय में टीम इंडिया का गेम प्लान कैसा होना चाहिए आपके मुताबिक देखिए ऑस्ट्रेलिया अभी 5 बार वर्ल्ड कप जीती है जी तो इम्पोर्टेंट है कि उनका तो कॉन्फिडेंस लेवल अच्छा रहेगा लेकिन हमें देखना चाहिए हमारा प्रोसेस हम लोग ने कैसे किया है इंडियन ने जो प्रोसेस से आए वही प्रोसेस करना चाहिए उनको मालूम है वो ऑस्ट्रेलिया बहुत से प्लेयर्स के साथ आईपीएल में खेले हुए हैं स्पेशली आपका जो मैक्सवेल है वार्नर है हेड है इनके साथ खेले हुए हैं तो इनका स्ट्रैटेजी भी हम लोग को मालूम है इवन अपने को ऑस्ट्रेलिया को भी हमारे प्लेयर्स की स्ट्रैटेजी मालूम है लेकिन हमारा बहुत बड़ा जो इम्पैक्ट है वो बैटिंग और बॉलिंग दोनों में है फील्डिंग तो हम लोग कर ही रहे अच्छा लेकिन बॉलिंग भी ये साल हम लोग बहुत अच्छा डाल रहे हैं बिकॉज ऑफ शमी बुमराह जडेजा ये सभी फुल फॉर्म में है और इसी हिसाब से अगर देखने को जाए तो पगड़ा भारी इंडियन टीम के पास है अगर आप देखोगे तो पूरा ऑस्ट्रेलियन का भी जो आप 10 मैच देखोगे तो आप कोई बहुत से कम मैचेस है जो ऑस्ट्रेलिया एटलीस्ट जीता है लेकिन इंडिया का टीम हर बार बहुत मार्जिन से जीता है तो इंडिया का टीम स्ट्रैटेजी वाइज परफॉर्मेंस वाइज बहुत ऊपर है अभी तो मेरे को लगता है कि 80% हम लोग का जीतने का चांसेस ज़्यादा है हाँ वही कारण है शायद ये ऑस्ट्रेलिया टीम को मालूम पड़ गया कि 80% जीतने का इंडिया का ज़्यादा संभावना है तो कल एक प्रेस कॉन्फ्रेंस में ऑस्ट्रेलिया टीम के कप्तान ने बोला कि थोड़ा उसने माइंड गेम खेलने के लिए मतलब वो ट्रेनिंग किया उसने बोला कि हमारा जो प्लेयर्स है 7 प्लेयर्स है जो वर्ल्ड कप का फाइनल खेल चुका है लेकिन इंडिया का ऐसा कोई प्लेयर नहीं है विराट कोहली के अलावा जो वर्ल्ड कप के फाइनल खेल चुका हो थोड़ा वो माइंड गेम का ही हिस्सा होगा एग्जैक्टली यही माइंड गेम है क्योंकि क्या है कि ये लोग माइंड से प्रेशर डालने को देख रहे हैं कि आपके पास ज़्यादा नहीं है लेकिन उनको पता नहीं है कि हम हमारे क्राउड में खेल रहे हैं हम इंडिया में खेल रहे हैं इंडिया वो बहुत इंपॉर्टेंट है और प्लस इंडिया वहाँ पे खेल रहा है जहाँ पे ऑलमोस्ट एक कितने 1 लाख के ऊपर 1,30,000 के ऊपर
सब क्राउड है, तो इंडियन क्राउड हमेशा इंडिया का, हम लोग बाहर भी जाते हैं तो हमको बाहर भी बहुत वेलकम करते हैं। इवन आप ऑस्ट्रेलिया जाओ तो आपको मैक्सिमम ब्लूज टी शर्ट ले दिखते हैं। जी जी, सो दैट वो खासियत है कि हमारे लोग सब जगह फैले हुए हैं और वो बहुत सपोर्ट करते हैं इंडियन टीम को। देखिए अगेन इम्पोर्टेंट है कि हार जीत, किसी को हारना है किसी को जीतना है, लेकिन मुझे यही लगता है कि हमारा इंडियन टीम हमारा बेस्ट शॉट आज दे, सबसे बेस्ट क्रिकेट खेले, आज जो बेस्ट क्रिकेट खेलेगा वही जीतेगा। बहुत और इंडिया टीम को ज़्यादा चांसेस है क्योंकि होम एडवांटेज है, होम क्राउड उनके साथ है और जैसे खेल रहे हैं सब फॉर्म में, बॉलर्स फॉर्म में है, बैटर्स सब फॉर्म में है, इम्पोर्टेंट है सभी ने अपना योगदान जैसे दे रहे वही करना है, जो प्रोसेस है इट शुड कंटिन्यू। ये बयान बहुत महत्वपूर्ण है क्योंकि आप खुद ही एक प्लेयर है আৰু ইতিমধ্যে আমি কৈছো তেওঁ ৰঞ্জী খেলিছে, অসমৰ হৈ, মুম্বাইৰ হৈ খেলিছে, ত্ৰিপুৰাৰ হৈ খেলিছে, এজন খেলুৱৈৰ এইখিনি মতামত ৰশ্মিতা অতি গুৰুত্বপূৰ্ণ কথা। তেওঁ কৈছে যে ভাৰতীয় দলটো আজি কিয় জয় হোৱাৰ সম্ভাৱনা আছে, কাৰণ ভাৰতীয় দলৰ আটাইকেইজন খেলুৱৈ ফৰ্মত আছে। কিন্তু বিনায়কজী আমি অলপ অসমীয়াটো পাতিম, আপুনি যিহেতু অসমীয়া জানে অলপ ভঙা ভঙা অসমীয়াটো আপুনি ক'ব লাগিব, কিন্তু তাৰ পূৰ্বে আমি বিৰতি লওঁ। বিৰতি লৈ লৈছোঁ, বিৰতিৰ পিছতো আমাৰ এই আলোচনা অব্যাহত থাকিব আৰু লগতে আমি ক্ৰিকেট ষ্টেডিয়ামৰ বাহিৰৰ পৰিৱেশো দেখুৱাই থাকিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ম্যানমাৰ চৰকাৰখন চলাই আছে আৰু তাৰ পাছত আজি তিনি বছৰ অতিক্ৰম কৰাৰ উপক্ৰম হৈছে। এনে সন্দিগ্ধখনত বাৰ্মিজ খানৰ বিৰুদ্ধে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যি গণ অভ্যুত্থানৰ সৃষ্টি হৈছে, সেই গণ অভ্যুত্থানৰ আঁৰত PDF জড়িত আছে, অৰ্থাৎ লোকেলি যি সামৰিক প্ৰশিক্ষণ দি একাংশ যুৱক যুৱতীক বাৰ্মিজ খানৰ বিৰুদ্ধে যুঁজোৱা আৰম্ভ কৰিছে ইয়াং চিটুৰ তেওঁৰ সমৰ্থিত আন এক দলে। এতিয়া কথা হ'ল এই ম্যানমাৰত আমাৰ অসমৰ বহু যুৱক যুৱতী এটা আশ্ৰয় লৈ আছে। ম্যানমাৰৰ জংঘলত আশ্ৰয় লৈ আছে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীন। আমি পূৰ্বৰ এক প্ৰতিবেদনত উল্লেখ কৰিছিলোঁ পৰেশ বৰুৱা এতিয়া ক'ত, অসমৰ পৰা যুৱক যোৱা যুৱক যুৱতীসকলে তাত কেনেকৈ আশ্ৰয় লৈ আছে। নগা বিদ্ৰোহী সংগঠন NACN কেৰ নেতা কেডাৰসকলে কেনে অৱস্থাত আছে, যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰত, আমি ম্যানমাৰৰ একাংশ দৃশ্য দেখাব বিচাৰিছোঁ। আচলতে ক'ত ক'ত কি সংঘটিত হৈছে আমি মেজিক ৱালৰ জৰিয়তে দেখাব বিচাৰিছোঁ, ইয়াক গুগল মেপৰ জৰিয়তে আমি দেখাব বিচাৰিছোঁ যে এইখনেই হ'ল যুদ্ধ বিধ্বস্ত ম্যানমাৰ। শেহতীয়াকৈ সংঘটিত হৈছে মিজোৰাম ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলত তুমুল সংঘৰ্ষ। এয়া হ'ল মিজোৰাম চাম্ফাই ডিষ্ট্ৰিক্ট, মিজোৰামৰ চাম্ফাই ডিষ্ট্ৰিক্টৰ এই অঞ্চলচোৱাৰে প্ৰৱেশ কৰিছে 5,000তকৈ অধিক মিজো নৃগোষ্ঠীয় লোক। ইয়াতে বোমা বিস্ফোৰণ সংঘটিত হৈছে, এয়াৰ ষ্ট্ৰাইক কৰা হৈছে বাৰ্মিজ আৰ্মিৰ তৰফৰ পৰা, এখন নহয় দুখন নহয় তিনিখন এয়াৰ জেটেৰে বাৰ্মিজ আৰ্মিয়ে এই অঞ্চলচোৱাত আক্ৰমণ কৰিছে, বহুকেইখন গাঁও জ্বলাই দিয়া হৈছে আৰু তাৰ পৰা হাজাৰ বিজাৰ লোকে প্ৰাণৰ মমতা ঘৰ বাৰী এৰি মিজোৰামলৈকে ঢাপলি মেলিছে। আৰু তাৰ লগে লগে আন এটা কথা ক'ব বিচাৰিম যে PDFৰ নেতৃত্বত যিখিনি কথা তাত সামৰিক প্ৰশিক্ষণ লৈ স্থানীয় যুৱক যুৱতীসকলে বাৰ্মিজ খানৰ বিৰুদ্ধে অভিযান চলাই আছে, সেই এটা অংশবিশেষ চীন ডিফেন্স ফ'ৰ্চ আৰু চীন নেশ্যনেল আৰ্মি, এই দুটা সংগঠন, দুয়োটা স্থানীয় সংগঠন তাত একত্ৰিত হৈছে আৰু একত্ৰিত হৈ মিজোৰাম সীমান্তৱৰ্তী স্থানত বাৰ্মিজ খানৰ যিকেইটা চেকপোষ্ট আছিল, বাংকাৰ আছিল, ঠিক একেদৰে দুটাকৈ ডাঙৰ ডাঙৰ তেওঁলোকৰ কেম্প আছিল বাৰ্মিজ আৰ্মিৰ, সেই কেম্পকেইটা ধ্বংস কৰি দিছে। অৰ্থাৎ তাৰ পৰা বাৰ্মিজ আৰ্মি পলাবলগীয়া পৰিৱেশৰ সূচনা হৈছে। 43গৰাকী বাৰ্মিজ আৰ্মি আহি মিজোৰামত আশ্ৰয় লৈছিল। ইতিমধ্যে সেই 43গৰাকীকে দুদিন পূৰ্বে আছাম ৰাইফলছে হেলিকপ্টাৰ যোগে পুনৰ বাৰ্মিজ আৰ্মিৰ হাতত গতাই দিছে। আৰু 20গৰাকী
बार्मी सार्मी जो कल सन्धियार भगत मिजोराम आश्रय लैसे और आश्रय लोर पाशतको इतिम्य आसाम राइफल्स हाथ गठाई दिया आसाम राइफल्स बार्मी सार्मी हाथ गठाई दियार जुजा चलते कि कथा हूल ये जी युद्ध विध्वस्त म्यांमार ये युद्ध विध्वस्त म्यांमार स्थानते राज्यते स्थानीय प्रभिन्स सतन आसा डिविजन आसे अर्थात चौधटा डिविजन सतटा डिविजन सतन स्टेट सकोते बार्मीज आर्मी विरुद्ध बार्मीज आर्मी केम्प समूह आक्रमण कर लोकली जिस फोर्स तक संघटित तार भर आज म्यांमार नेशनल डेमोक्रेटिक एलायंस समूह एम एन डी ए तांग नेशनल एलायंस इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड ইতিমধ্যে আমি খেলৰ প্ৰতিটো আপডেট আপোনালোকক জনাই আছো যে এতিয়া দৰ্শকৰ সমাগম হৈছে আৰু লাহে লাহে ষ্টেডিয়ামৰ ভিতৰত দৰ্শকসকলক প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আৰু ক্ৰিকেটাৰসকল ক্ৰিকেটাৰসকলো ইতিমধ্যে হোটেলৰ পৰা আহি উপস্থিত হৈছে ষ্টেডিয়ামত বিৰাট কোহলিৰ কথাই কওক বা ভাৰতীয় দলৰ প্ৰতিগৰাকী ক্ৰিকেটাৰৰ কথাই কওক প্ৰতিগৰাকী ক্ৰিকেটাৰ আহি উপস্থিত হৈছে ষ্টেডিয়ামত আৰু বৰ বেছি সময় নাই কিছু সময়ৰ পাছতে টছ হ'ব এঘণ্টা সময় যদি আমি হাতত ধৰি লওঁ এঘণ্টা সময় খেল আৰম্ভ হোৱালৈকে আছে আৰু তাৰপাছতেই সেই ঐতিহাসিক ক্ষণৰ আমি সকলো সাক্ষী হ'ম নিশ্চয়কৈ প্ৰাঞ্জল আৰু যিটো বিনায়ক সামন্ত জী আছে তেওঁ আমাক খুব সুন্দৰকৈ বুজাইছে যে কেনেদৰে ফৰ্মত আছে বৰ্তমান ক্ৰিকেট ভাৰতীয় ক্ৰিকেট দলটো বিনায়ক জী এক চিজ জানা চাহতে হে আপছে কি হৰ খেল কে পেহলে ষ্ট্ৰেছ ৰেহতা হে অকণমান অসমীয়াটো সুধো ষ্ট্ৰেছ থাকে মেণ্টেল প্ৰেছাৰ থাকে তো তাৰ কাৰণে ক্ৰিকেটাৰসকলক কেনেদৰে প্ৰিপেয়াৰ কৰা হয় দেখি ইয়ে তো ইম্পৰ্টেণ্ট হে কি বহুত প্ৰেছাৰ ৰেহতা হে ফৰ এক্সাম্পল জব ভি হম লোগ পাকিস্তান কে সাথ খেলতে হে তো জ্যাদা প্ৰেছাৰ ৰেহতা হে ক্যুঁকি ইণ্ডিয়ান কো সেণ্টিমেণ্ট বহুত লগা হুৱা হে ক্যুঁকি পাকিস্তান সে কেছে হাৰ সকতে হে এছে হোতা হে লেকিন ৱো নিকলনে কে লিয়ে আপকো মেইন আগেইন বোলতা হুঁ কি আপকা ৰুটিন जी वो करना जरूरी है क्योंकि ये प्रेशर गेम है आप प्रेशर के बारे में नहीं सोच सकते आप खाली इम्पोर्टेंट है कि प्रेजेंट सिचुएशन में कैसे रह सकते और प्रेजेंट सिचुएशन में रहता है बॉल अगर मैं बैटर हूँ तो मुझे बॉल देख के खेलना है मुझे ये नहीं देखना है कि क्राउड क्या बोल रहा है क्या क्राउड के एक्सपेक्टेशन भी मेरे को इट इज वेरी सिंपल प्रोसेस आपने धोनी को सुना होगा बहुत प्रोसेस इज इम्पोर्टेंट आउटकम विल कम इट इज अ बाय प्रोडक्ट दैट इज़ वेरी ट्रू कि आपको प्रोसेस पे रहना बहुत ज़रूरी है आप क्रिकेट खेलो आप स्टडीज़ करो आप जो भी आपका प्रोफेशन हो आपका प्रोसेस इंपॉर्टेंट है अगर आपका प्रोसेस सही रहा तो आउटकम इज द बाय प्रोडक्ट इट विल कम नेचुरली आज सबने देखा था जो हमारे प्लेयर्स है होटल से स्टेडियम में आने के वक्त उनके मुँह में हंसी थी मतलब वो लोग टेंशन ज़्यादा नहीं ले रहे थे गाने सुन रहा था हेडफोन लगा रहा था एग्जैक्टली तो रूटीन वो कायम रख रहे क्योंकि प्रेशर तो रहेगा ही उधर 100% वो मैच लीग का मैच होने दो या फाइनल रहने दो हर मैच में प्रेशर है वैसे तो मैंने बताया कि पाकिस्तान के खेलने के अगेंस्ट पाकिस्तान जब भी हम लोग खेलते हैं तभी भी बहुत प्रेशर रहता है लेकिन वो प्रेशर बाहर आने के लिए आपको प्रेजेंट सिचुएशन में रहना बहुत ज़रूरी है अगर वो मोमेंट अगर आप एंजॉय नहीं करोगे अगर बॉल देखोगे नहीं प्रेशर लोगे तो बॉल खेलोगे कैसे अगर कैच आएगा आप कैच प्रेशर में बॉडी टाइट हो जाता तो कैच पकड़ोगे कैसे तो इट इज वेरी इंपॉर्टेंट टू बी इन अ प्रेजेंट सिचुएशन प्रैक्टिस हो जाता है ऑटोमेटेड और ऐसा नहीं है कि इंडिया साउथ अफ्रीका जैसे टीम है जो चोक हो जाती है एकदम प्रेशर गेम में या कोई दूसरी टीम है जो प्रेशर में लेके चोक हो जाती है हम लोग बहुत से फाइनल्स खेले हैं बहुत से टूर्नामेंट्स के फाइनल इजीली जीते हैं तो हमें मालूम है कि करना क्या है जीता तो जीता लेकिन जब खेल हार जाते हैं तो भी बहुत वो रूमर्स होते हैं बहुत लोग कुछ कुछ बोलते हैं तो उसमें भी कुछ होता है ऑब्वियसली देखिए हारना किसको पसंद है हम अपनी जिंदगी में भी हम खुद हार नहीं सकते तो हम इनको कैसे देखे हारे हुए तो हमारे वही बता रहा हूँ कि इंडियन का हमारे टीम के साथ जो सेंटिमेंट जुड़ा हुआ है वो कोई सहन ही नहीं सकता कि हार जाएंगे और हार जीत इट इज पार्ट ऑफ योर गेम पार्ट ऑफ योर लक एवरीथिंग इज देयर
तो मैं ये नहीं बोलता कि मैं हमेशा बोलता हूँ कि एक टीम को जीतना है, एक टीम को हारना है। जो जीतेगा, जो अच्छा खेलेगा वो जीतेगा, जिसको नसीब थोड़ा साथ देगा, इसमें नसीब का भी बहुत इंपॉर्टेंट है। आपने देखा होगा कि मैक्सवेल ने 200 किया जी। कैसे जीते? अफगानिस्तान को कोई इसमें लगा नहीं था कि ये मैच जीत सकते हैं ये लोग, और वो एक कैच ड्रॉप हो गया, उसमें फिर सब मोमेंटम उनके पास गया, जीतने वाला बॉल मैच वो हार गए। तो वही इंपॉर्टेंट है कि वो मोमेंटम खुद के पास रखना, वो अच्छी जो पकड़ा हुआ ग्रिप है वो अपने पास रखना, वो बहुत इंपॉर्टेंट है। और वही करना चाहिए जो आप जो नॉर्मल क्रिकेट खेलते हो, जो आपका रूटीन है, आपका जो फोकस है वो उधर ही रहना चाहिए, ना कि ये फाइनल है। ऑब्वियसली होता है थोड़े से अंदर वो रहता है, लेकिन बाहर दिखाई देना नहीं चाहिए। नहीं जी, विनायक सावंत जी आप हमारे साथ रहिए, आमी कथा पाती थकिम तेर होते, किंतु आमी एतिया बातरी पर विदा लम, परवर्ती बातरी और बहुकेटा लाइव टेलिकास्ट पुनपुते सह आम आसो। नमस्कार, धन्यवाद।